অনুভব এটাই আহিছে এতিয়া মানে আমি সবে
শান্তি বিচাৰিছিলোঁ, শান্তি পাইছোঁ, আমি ঐক্যতা বিচাৰিছিলোঁ, ঐক্যতা পাইছোঁ, আৰু এতিয়া আমি এই দুর্নীতি ভ্রষ্টাচার দূর করে পেলায় আমার মা দেউতা দাদা ভাই যে অঞ্চলত বসবাস করে আছে সেই অঞ্চলটো আগুয়াই লৈ যাব পাৰিম, সেই অঞ্চলটো উন্নয়ন এটা আনিব পাৰিম, আৰু সকলো জাতি জনগোষ্ঠী মিলি সুন্দর এটা বিটিআর গড়িব পাৰিম, সেইটোৱে এটা বিশ্বাস আহিছে। দেখা গৈছে যে ভ্রষ্টাচার দুর্নীতির বিরুদ্ধে আপোনালোক ওলাই আহিছে, বিভিন্ন সময়ত আপোনাৰ ওপৰতো বহুত অভিযোগ উত্থাপন কৰিছে শাসকীয় দলে, সেই সম্পর্কত আপনি কি কব? সব শাসকীয় দলে নিজের মানে যেটো দুর্নীতি ভ্রষ্টাচার এইটো মানে কি কয় দূর করব কারণে কি এইটো ঢাকি থবর কারণে বিভিন্ন এলিগেশন আনিব, কিন্তু তেখেত সকলে এতিয়া কোনো যোনে মানুহে মানে কোনো শাসনত নাই, এমএলএ মন্ত্রী হওয়া নাই, সেই মানুহবিলাকৰ ওপৰত যদি এলিগেশন আনে, এতিয়া আপোনাক যদি মই কওঁ আপুনি সোণাৰ চেণ্ডাল কত পাইছে, এই ঘড়িটো কত পাইছে, এইটো এলিগেশন খাটিব জানো? যদি আপুনি সরকারি ধন কৰবাত লুটিছে, কোবাত যদি কাম করেছে, ঠিকা করেছে, কোবাত কিবা করেছে, তেতিয়া আপোনাক কলে সাজিব। এতিয়া যদি আপোনাক এটা কই দিয়ে আপুনি সেই চশমাটো কত পাইছে, এই মোবাইলটো কত পাইছে, এনেকা যদি খুদিলে এটো নাখাটিব। 6,000 কোটির দুর্নীতি করেছে বিপিএফে, জব কার্ডর দুর্নীতি করেছে, পিএমওয়ের ঘরের দুর্নীতি করেছে, ইরিগেশনের দুর্নীতি করেছে, সাপ্লাইয়ের নামত দুর্নীতি করেছে, এটা এটা স্কিমটো তিনিটাকৈ মানে গভর্নমেন্ট ফান্ড ইউজ করেছে, এটা রাস্তাতে কেন্দ্রীয় আসনি, রাজ্য আসনি, বিটিসির আসনিও ইয়াতে ব্যবহার করেছে পয়সা। গতিকে আজি দুর্নীতি ভ্রষ্টাচার হয়েছে, এটু কোনো কারণতে লুকাই থব নোৱাৰে, এটু টংলাটো বিচাৰি পাব, ওদালগুৰিটো বিচাৰি পাব, কোকৰাঝাৰটো পাব, যতে ঘূৰে আপুনি তাতে বিচাৰি পাব কি বিপিএফে যে 17 বছৰৰ দুর্নীতি ভ্রষ্টাচার কৰিছে, এটু মানে তেখেত সকলে যি ষড়যন্ত্রই নকৰক কিয় এটু গাব দিব নোৱাৰে। বিটিআর অঞ্চলৰ ৰাইজে জলজট পটপট দেখিবলৈ পাইছে, আৰু এইবাৰ এই কাৰণে ৰাইজে পৰিৱৰ্তন বিচাৰিছে, সবে ওলাই আহিছে। বিপিএফৰ যুঁজখনে আপোনালোকক সহায় কৰিব নেকি তেওঁলোকৰ মাজৰ যুঁজখনে? চাওক কেতিয়াবা কি হয়, দুই মহৰ যুঁজত বিৰিণাৰ মৰণ হয়। এতিয়া আমি যিহেতু বিৰিণা নহয়, এইকাৰণে আমাৰ মৰণ নিশ্চয় নহয়। এতিয়া আমি এতিয়া বিটিআৰ অঞ্চলত আমি হাতী হয়, গতিকে আমাৰ মহৰ যুঁজে হয় কিবা হয় ইয়াত আমাৰ কোনো মৰণ নাই, গতিকে আমাৰ নিজৰ পথত আমি যাই থাকিম, কোনে কি কয় কোনে কি নকয় ইয়াৰ লগত আমাৰ কোনো মানে কনচাৰ্ণ নহয়। আমাৰ কনচাৰ্ণটো হৈছে এই বিটিআৰ অঞ্চলৰ 35 লক্ষ জনসাধাৰণক ন্যায় দিব লাগিব, নিৰাপত্তা দিব লাগিব, আৰু সমমৰ্যাদা সম অধিকাৰ দিব লাগিব। বিটিচিৰ হাগ্ৰা, বিটিচিত হাগ্ৰামাৰ দাদাগিৰি চলিছিল, এতিয়া বিটিআৰত হাগ্ৰামাৰ দাদাগিৰি নচলায়। হাগ্ৰামা কৈ আছে কি বিটিআৰত একো নাই, আমি কৈ আছোঁ বিটিআৰত এটাই নাথাকিব, সেইটো হ'ল হাগ্ৰামাৰ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ দাদাগিৰি, বাকী সব শান্তি সম্প্ৰীতি একতা উন্নয়ন সব বিটিআৰত থাকিব, এটাই নাথাকিব, সেইটো হ'ল হাগ্ৰামা মহিলাৰ দাদাগিৰি, দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ। বিজেপিয়ে কৈ আছে যে আপোনাৰ লগত অকলে অকলে সকলোৱে ইলেকশ্যন খেলি আছে, বিজেপিয়ে কৈ আছে যে ট্ৰেক্টৰত ভোট দিবৰ কাৰণে সেইদিনা জনসভাত কৈছে, এই সম্পৰ্কত আপোনালোকক বুজাবুজি যোনে যোনে ট্ৰেক্টৰত ভোট দিব কৈছে তেখেতসকলক আমি ধন্যবাদ জনাইছোঁ, কাৰণ ৰাইজেও এইবাৰ ট্ৰেক্টৰৰে চৰকাৰ বনাব গৈ আছে, সবে ট্ৰেক্টৰৰ চৰকাৰ বনোৱাটো বিচাৰিছে, এইকাৰণে যোনে যোনে ট্ৰেক্টৰৰ কথা কৈ আছে মই ধন্যবাদ জনাইছোঁ, আৰু সব দলকে মই আহ্বান কৰিছোঁ ট্ৰেক্টৰৰ কথা কোৱা আৰম্ভ কৰি দিয়ক, এই অঞ্চলত শান্তি আহিব, সম্প্ৰীতি আহিব, উন্নয়ন আহিব। আপোনালোকৰ হ'ব নেকি? নিশ্চয় চৰকাৰ হ'ব, এইবাৰ ট্ৰেক্টৰৰ চৰকাৰ হ'ব, নাঙলৰ দিন নাই। যিহেতু বিশ্বজিৎ দৈমাৰী আহি গ'ল বিজেপিলে, যদি বিশ্বজিৎ দৈমাৰীক বিজেপিয়ে অফাৰ কৰে তেতিয়া আপোনাৰ স্থিতি কি হ'ব? অফাৰ কৰক, বিশ্বজিৎ দৈমাৰী কি অফাৰ কৰিব, আপেল আঙুৰ ৰসগোল্লা যি অফাৰ কৰে সেইবোৰৰ কাৰণে যদি বিশ্বজিৎ দৈমাৰীক তেওঁলোকে যিয়ে অফাৰ কৰে আমাৰ ক'ব লগা নাই। আজি বিশ্বজিৎ দৈমাৰীয়ে তেখেতে কোনটো দলত যোগদান কৰে, তেখেতক কি অফাৰ কৰে, তেখেতসকলৰে কথা হ'ব, অফাৰ কৰে না কিবা কাঢ়ি লৈ যায়, তাত আৰু আমাৰ কি আছে? আমিতো UPPL হাগ্ৰামা মহিলাৰ লগত এটা সময়ত কংগ্ৰেছে সংঘ এৰিল, তাৰপিছত এতিয়া বিজেপি সংঘ এৰিব, তাৰপিছত বিশ্বজিৎ সংঘ এৰিব, ইমানুৱেল মুছাহাৰী সংঘ এৰিব, ৰিহন দৈমাৰী সংঘ এৰিব, এটা এটাকৈ সবে সংঘ এৰি যাব। ইতিমধ্যে BPF যিটো 17 বছৰে দুর্নীতি ভ্রষ্টাচার করিলে ইয়ার কারণে এটা রাইজে কোনো বিপিএফ নাথাকিব, বিপিএফ চিরদিনের কারণে দোকান বন্ধ হয়ে যাব। আর হাগ্রামা মহিলার মুখর কথা ভেলুলেস, বিটিআর চুক্তির বহুত ভেলু আছে, আজি সেন্ট্রাল ইউনিভার্সিটি পাইছে ভেলুলেস নেকি, NIT পাইছে ভেলুলেস নেকি, অর্গেনিক ইউনিভার্সিটি পাইছে ভেলুলেস নেকি, ইয়াত ইমানখিনি অনুষ্ঠান প্রতিষ্ঠান আহি যদি ভেলুলেস তেনেহলে হাগ্রামার মুখর কথা ভেলুলেস। হাগ্রামায় দিনত এটা কয়, রাতে এটা কয়, আর এইটো ওদালগুৰিৰ সাংবাদিকবিলাকে সবচেয়ে বেশি জানে।
UPPL বহুত অলরেডি আহি গল আমি তেখেত সকলৰ সব নেতাকে আনিব বিচৰা নাই দৰজাও খুলি দিব বিচৰা নাই কাৰণ সব পছা আলোক যদি আনি দিয়ে তেতিয়া বেয়া হ'ব যাক যাক আনিব পাৰে আমি আনি আছো যাক আনিলে আমাৰ ৰাইজৰ লাভ হয় এই অঞ্চলৰ লাভ হয় জুনে ৰাইজৰ কাম কৰিবলৈ ইচ্ছা আছে এই বিপিএফৰ নেতা বিলা আমাৰ লগত আলোচনা কৰিছে তেখেত সকলে আহি গল অলরেডি আহি আছে আৰু তেখেত সকলক আমি ওয়েলকাম কৰিছো যি সকলে ৰাইজৰ কাম কৰিবলৈ ইচ্ছা আছে জি দলৰে নেতা হক তেখেত সকলক আমি লম কিন্তু জি সকলে দুর্নীতি ভ্রষ্টাচার করে এই সকলের কিন্তু আমার কোনো জায়গা নাই এখন আপনার হব কোন দলে কিমান আসন লাভ করবে লগতে ইউপিপিএলর আমি 30 টাকে অধিক আসন লৈ প্লাই সরকার গঠন করে আসু বিভিন্ন পদ মানে নিশ্চিত কেন্দ্রীয় নেতৃত্ব জেনে কই হলাই আইছে তাতে প্রমাণ হইছে কি আর ইয়াতে কোনো দলর নিম্ন অঞ্চলৰ পৰা ইয়াতে ইউপিপিএলৰ সরকার